हेलो फ्रेंड्स, वेलकम टू डिफेंस जीके यूट्यूब चैनल। सो फ्रेंड्स, अकल गुड न्यूज, बहुत बहुत गुड न्यूज आपन लोकर बाबे बहुत बहुत सुखबर। सो बंधु बंधुवी अकल आपन लोके निश्चय थंबनेल देखा पाइसे, अहोम आरक्षित 12,000 पद मुकली अति हंकारे पूरण करा हबो। हय बंधु बंधुवी अकल एटु आपनलोकक मय प्रूफ देखुआम कत मय पाइसु 12,000 पद मुकली बुली। सो तार आगते आपनलोकले एटा रिक्वेस्ट, आपनी जदि मोर चेनेल एतिलैक सबसक्राइब करा ना, नतुन चाह से प्लीज सबसक्राइब कर लग और एने भिडिओ पाई मोर चेनेल सबसक्राइब कर आपडेट कर लग जो मैं दिया भिडिओ नोटिफिकेशन समूह सकलतको आगत पाए और चाह पे। सो बंधु बान्धी तैयार देरी नक ब्लग आरम्भ करूँ आज भिडिओ। सो बंधु बान्धी आपनलोके निश्चय इते देखा पासे 12 सहस्राधिक पद खाली। सो उच्चतम न्यायालय निर्देशर भित्तित उच्च न्यायालय निजाबिया गसर रुजु। हय बंधु बंधी सकल, उच्चतम न्यायालय निर्देशर भित्तित उच्च न्यायालय निजाबिया गसर रुजु करिसे आरो एटु आसिले ए बातरी कागजखन हय 13 मेत प्रकाश हुआ बातरी कागजत आपनलके साले पाइ जाबो। आपनलके जदि विश्वास नकरे तात साले पाइ जाबो। सो इयाते लिखा आछे राज्यर अहोम राज्यर आरक्षी प्रशासनत थका भिन्न समस्यार लगते बसर बसर धरि परि थका खाली पदर সমস্যাক লৈ এইবাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰুজু কৰিলে নিজাববীয়া ৰাজহুৱা স্বাৰ্থজড়িত আবেদন। উচ্চ ন্যায়ালয়ে জাৰি কৰা নিৰ্দেশ মৰ্মে শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে গ্ৰহণ কৰিছে এই নিজাববীয়া গছৰ। মূলত উচ্চতম ন্যায়ালয়ত অসম চৰকাৰে অসম আৰক্ষীত চয়ে তাৰপিছত ইয়াতে দি আছে 12 আৰু শেষাংশ দি আছে 6 নম্বৰ পৃষ্ঠাত। চ' আপোনালোকক মই 6 নম্বৰ পৃষ্ঠাটো দেখুৱাই দিছোঁ। সো বন্ধু বান্ধবীসকল, এইটো হৈছে 6 নম্বৰ পৃষ্ঠা। ইয়াতে লিখা আছে অসম আৰক্ষীত 12 সহস্ৰাধিক পদ খালী হৈ থকাৰ কথা স্বীকাৰ কৰি শপতনামা দাখিল কৰাৰ পাছতে গুৱাহাটী উচ্চ ন্যায়ালয়ে এইবাৰ অন্যান্য সমস্যাসহ এই পদ পূৰণ প্ৰক্ৰিয়াৰ তদাৰকৰ বাবে গ্ৰহণ কৰিছে 219 নম্বৰৰ নিজাববীয়া গছৰ। চ' ইয়াতে আপোনালোকে গছৰটো চাই ল'ব পাৰে, এইটো হয় 219 নম্বৰৰ নিজাববীয়া গছৰ মতে এই গছরটো রুজু করেছে। উল্লেখযোগ্য যে মনীষ কুমার নামৰ এজন ব্যক্তি উচ্চতম ন্যায়ালয়ত আরক্ষী বিভাগ জনসাধারণৰ লগতে আরক্ষীর সমস্যা সমাধানৰ বাবে আরক্ষী আয়োগ গঠনৰ উপরি দেশৰ সকল ৰাজ্যত আরক্ষী বিভাগত পূৰ্ণ নোহোৱাকৈ থকা খালী পদৰ সমস্যা, উন্মত্ত জনতাৰ আক্ৰমণৰ ঘটনা ৰদ ইত্যাদি বিষয়ক হাঙুৰি দাখিল কৰা আবেদন সন্দৰ্ভত অলপতে উচ্চতম ন্যায়ালয়ে রায় প্রদান করে সমগ্র বিষয়সমূহর তদারক করে সমাধানের চেষ্টা চলাবলে প্রতিখন রাজ্যের উচ্চ ন্যায়ালয়ক নিজাববীয়া গছর গ্রহণ করবল নির্দেশ দিছিল। সো এইখানে আপনাদের পড়ি লব, আপনাদের যদি বিচার কত পাম এই আপনাদের পাব, গুগলত যদি যাই সার্চ করে তারপরে পাই যাব। সো ইয়াতে তারপর ইয়াতে দিছে পদবর দিয়া আছে, ইয়াতে এইখানে মই অল্প পড়ি দিছো। ইয়াতে চাওক দিয়া আছে 12,803টা পদ খালি হৈ পৰি আছে। ইয়াৰে নিৰস্ত্ৰ শাখাত মানে এ বিত আছে আপোনালোকৰ 4,806টা পদ আছে খালী হৈ। ইয়াৰ বিপৰীতে সহস্ৰ শাখাত আছে ইউ বিত আছে 5,894টা পদ খালী হৈ। তাৰপিছত দি আছে আসাম পুলিচ ৰেডিঅ' অৰ্গেনাইজেশ্যন চমুকৈ যাক এ পি আৰ অ' বুলি কোৱা হয় তাত আছে 1,382টা পদ খালী হৈ আছে। টোটেল দি আছে 12,083টা পদ খালী হৈ আছে। সো এইখিনি আছে আপোনালোকৰ ক'বলগীয়া বিশেষ। সো বন্ধু বান্ধীসকল, ইয়াৰ উপৰি বহুতে মোক কমেণ্ট কৰি আছে যে অসম পুলিচৰ এডমিট সঁচাকৈ জুন বা জুলাইত আহিব নেকি, বহুত ইউটিউবাৰে ভিডিঅ' বনাই আছে, তুমি কিয় এতিয়ালৈকে বনোৱা নাই। সো এইটো মই এতিয়ালৈকে কত ৰিয়েল একেবাৰে মই যেতিয়ালৈকে ভাবিম যে আহিব একেবাৰে ৰিয়েল আহিব প্ৰুফ, এতিয়ালৈকে মই কোনো তেনেকুৱা ধৰণৰ আপডেট পোৱা নাই। কিন্তু মানে কিছুমানে ফোন কৰিছে, তেওঁলোকক কৈছে জুন জুলাইত অহা বুলি কৈছে, কিন্তু এইটো আছেনে নাই মই সঠিককৈ ক'ব নোৱাৰিম। কিন্তু আপোনালোকে যদি এতিয়ালৈকে ষ্টাডি কৰা নাই বা বাদ দিছিলে, কিন্তু এতিয়া একেবাৰে কম সময়ৰ ভিতৰত আহি যাব। আপোনালোকে ষ্টাডিটো কৰি থাকক আৰু ধৈৰ্যটো অলপ ৰাখক যাতে অধৈৰ্য নহয়, ধৈৰ্যটো ৰাখি ষ্টাডি তাৰপিছত ফিজিকেলৰ বাবে কৰি থাকক, ফিজিকেল
ফিজিকেলৰ বাবেতো চেষ্টা কৰিবই লাগিব, তেতিয়াহ'লেহে আপোনালোকৰ ফিজিকেলত মাৰ্ক আহিব। আপোনালোকে যেনে অসম পুলিচত দুয়োটাই ভাল কৰিব লাগে, ফিজিকেলো ভাল কৰিব লাগিব, আপোনালোকৰ ৰাইটেন টেষ্টো ভাল কৰিব লাগিব। চ' আপোনালোকে এইখিনি পঢ়িব পাৰিব, গুগলত চাৰ্চ কৰি যদি অসমীয়া খবৰ বাতৰি কাকতখনত যাই চালে পাই যাব। অসমীয়া খবৰ বাতৰি কাকতখন 13 মে'ত প্ৰকাশ হোৱা বাতৰি কাকতখনত চালে পাই যাব। চ' এইখিনি আছিল ভিডিঅ'টোত বিশেষ ক'বলগীয়া। আপুনি যদি ভিডিঅ'টো চাই ভাল পালে, এতিয়ালৈকে লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিয়ক, যাতে তেওঁলোকে নিউজটো পাই আনন্দিত হয়।